কথা বলি মারি তু চকুত ভুলি আনক ভগাই খাই তু হাবা তুলি মিছাকে সঁচা বলি মারি তু চকুত ভুলি আনক ভগাই খাই তু হাবা তুলি কি যে হল দিন কাল ভাবি যে না লাগে ভাল কি যে হল দিন কাল ভাবি যে না লাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাতু পইমাল ওকে তো নাই মাল মন না লাগে ভাল গোলমাল শুনকচোন শুনক মাটি এডোখ আছিলে লব নেকি মাত্ৰ 7 কোটি টকা চালা অসভ্য মোৰ গাড়ীত বহিবলৈ সাহস কেনেকে এক্সকিউজ মি শুন আপুনি বেডৰুমলৈ কিয় আহিছে হেল্প হেল্প নহয় নহয় মই মাটিৰ কথা অলপ পাতিবলৈ আহিছিলোঁ চালা অসভ্য নহয় শুনকচোন হেৰি হেৰি কি কয় হেৰি ওলা ৰব হে কত লাগিছে মোবাইলত তই মানুহটো কোন সেইটো সুধিছো গৰু মই গৰু নহয় বীৰু আচ্ছা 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 মাটি বেচিব বোলে ঘৰে মাটিয়ে বেচিম 7 কোটি টকা এসপ্তাহৰ ভিতৰতে কিনিব লাগিব কিন্তু পাৰিবনে নাই কওক 7 কোটি পাৰিম পাৰিম মই এতিয়াই কিনিম হয়তো মাটি কিনা মানুহ ভিতৰত বহি আছে হেল্ল' ভাইটি ভাইটি ভাড়াটো দিব পাহৰি গলা মানুহ এজন অহা কথা আছিলে তাকে চাই আছো কত সোমাই আছে সেইজন ময়েই তাৰমানে আপুনি ঘৰে মাটি কিনিব কুকুৰ হত মোৰ চোৱা চেলেকা কুকুৰ হত তহঁতে মোৰ ঘৰত থাকি মোৰে ঘৰে মাটি বিক্ৰী কৰ তহঁতক প্ৰথমে দেখিয়ে মই গম পাইছিলো যে তহঁতৰ ঠাণ্ডা মতলব বিলাক অলপ বেলেগ কুকুৰ হত ভিটামিন টেবলেট খাবি মুঠৰ পৰা তহঁতে ভাল মাটি দেখিবি কম দামত পাবি মোক দেখাই দে আৰে কাঞ্চাদা চাই আছোতো ভাল মাটি পোৱা আৰু দামে দৰেও মিলা নাই কিন্তু মই পালেই আপোনাক দেখুৱাম আৰে পাবি পাবি তো বিচাৰিব লাগিব ঠিক আছে মই কি কৰো বাৰু আৰু বেকৰ হ'ব হ'ব বিক্ৰী এই শব্দ লিখিছে বিক্ৰী বিক্ৰী কৰা হ'ব ইয়াতে ঘৰ মাটি বিক্ৰী কৰা হ'ব তলত কি লিখিছে ফোন নম্বৰ এইফালে হ'ব না ওলা ইমিডিয়েট গেট আউট ইমিডিয়েট গেট আউট তহঁতক
মই ইমান অধিকার দিয়া নাই কত পালি ইমান হাওয়া হ্যাঁ ও দেতা ও দেতা শুনছো তই মোর কোন জনি ঘনির পুত্র বারে বারে দেউতা দেউতা মাথা ফালি পেলাম এ রহো সা আসলতে আমি এইখিনি মাটি বিক্রি কৰিব বিচৰা নাই ও এইখিনি নহয় নহয় আমাৰ আৰু এটা বেলেগ মাটি আছে বেলেগ আছে दलाल ठीक मंडल बुलिया धरि लब पाओ मंडल एक्चुअली मंडल माने मैं पढ़ी आसो तय तार माने एतु बयस लगे पढ़ी आसो वेरी गुड होय মই ককাৰ দৰে মণ্ডল হ'ব বিচাৰো তাৰ মানে তোৰ গ্ৰেণ্ডফাদাৰো মণ্ডল আছিল নাছিল মানে ককায়ো মোৰ দৰে মণ্ডল হ'ব বিচাৰিছিল যাই নাই অলপ ৰেষ্ট লৈছো দেতা চৰবত খাবি আম আনি আছো ৰ হাই লগা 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 ক'ত লগাও এ হা মই কি কৰো বাৰু আরে ফোন নম্বৰটো ল হেল্লো হেল্লো আচ্ছা আপনার মাতি তো কো এবার খাব লাগিছিল কোনে কলে মই কাঁচা আপনি কোত আছে কক আমি গৈ আছো হয় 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 আপনি তাতে রক আমি গৈ আছো হব অ লাগিছো উই এবার কথা কই কাস্টমারে ফোন কৰি বল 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 মোর ঘর মাতে তো পাশন হয়েছে হসা হসা তো মিঠা গলে কি আছে কিন্তু এটা কথা দে 8 কোটি টাকা তো বেশি হব টাকা দুটো কমাই দিব কে রা মই কি করো বারো 8 কোটি টাকা দিব পারলে তো মই 200 টাকা মিঠা খাবলে দিম হ্যাঁ বলে ও দাদা আপনি কি মান দিব আপনি চিন্তা করছেন কি চিন্তা করব না লাগে আপনি কাগজ পত্র দিও টাকা মরে দিও টাকা এডিসে আমাক দিওক আমাক লাগে এটু ডকুমেন্টস আপনি চাই লক হাবো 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 পিছত ভাল কে চাই লম আচ্ছা মাটির মালিকর নাম কি আছিল মাটির মালিক আছে মানে কি মাটি দালালে মালিকর নামটো নকয় মাটিটো আপোনার নাম নামজারি হওয়া লৈকে সকলো দায়িত্ব আমার এ রা মই কি কৰো বাৰু আপনি কিমান দিব মই তো ভাবিছো 6 কোটি টাকা ঠিক আছে আমার কি লাভ হব আমি দেখো মূলে মূলে আচ্ছা দাদা মানে কি আমি 7 কোটি তলত ঘরটো এইব ন হ্যাঁ হ্যাঁ ঠিক আছে ঠিক আছে মই তো ভাবিলো 6.5 এটা লয় লব মানে 6 কোটি 50 লাখ আরে বাবা মোর মুখলে চাও মুখলে চাব লাগে খবর দিব দে এটা কি করবি এতিয়াও আমার হাতত 50 লাখ টাকা লাভর আছে
এই মানুহজনকে দি দিও নেকি তার মানে আমাৰ ওচৰত পঞ্চাশ লাখ টকা আহি গ'ল আহক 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 বহক বহক তোমাৰো ব্লেক মোৰো ব্লেক দেউতা এওঁলোক আহিছে এবাৰ ওলাই আহাচোন অহ তোমালোক আহিলা বহা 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 আচ্ছা তোমালোকে প্ৰপাৰ্টিটো কি কৰিম বুলি ভাবিছা কিনিম মই মানে কাগজ পত্ৰখিনি চাই যাওঁ বুলি আহিলোঁ মুখৰ কথাটো আৰু মাটি কিনা নাযায় কাগজ পত্ৰখিনিয়ে মেইন নিশ্চয় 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 মই তোমালোকৰ বাবে গোটেইখিনি ৰেডি কৰি থৈছোঁ তোমালোকে চাব পাৰা ইয়াত তোমালোকৰ মাটিৰ পত্তা খাজানা দিয়া ৰচিদ চেল লেটাৰ পাৰ্মিশ্যন লেটাৰ চব আছে মই তোমালোকৰ বাবে এইখিনি ফটোষ্টেট কৰি ৰাখিছোঁ আমি লৈ যাব পাৰিম নহয় নিশ্চয় নিশ্চয় মই তোমালোকৰ বাবেহে ৰেডি কৰি ৰাখিছোঁ এইটো ডুপ্লিকেট ফাইলহে যেতিয়া তোমালোকে এডভান্সটো দিবা আৰু তোমালোকৰ নামত যেতিয়া নাম জাৰি হ'ব তেতিয়া তোমালোকে অৰিজিনেল ফাইলটো লৈ যাবা আই নো আই নো আচ্ছা কথা এটা সোধো এডভান্সটোনো কেতিয়া দিবা বাৰু কাইলৈ দিম নহলে পৰহিলে দিম নহলে তাৰ পিছদিনা দিম মুঠতে দিম হ'ব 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 এতিয়া আমি উঠো ঠিক আছে ঠিক আছে কিয় চাহ নাই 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 আমাৰ হাতত একদম সময় নাই মানে পাৰ্টিবেলাকে ফোনৰ ওপৰত ফোন মাৰি আছে আপুনি যদি সোনকাল নকৰে তেনেহলে মাটিটো আপোনাক দিব নোৱাৰি আপুনি চিন্তা কৰিছে কিয় চিন্তা কৰিব নালাগে আপুনি কাগজ পত্ৰ দিয়ক টকা মোৰে দিয়ক টকা এডিছিল আমাক দিয়ক আমাক লাগে এইটো ডকুমেণ্টছ আপুনি চাই লওক হ'ব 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 মই পিছত ভালকৈ চাই লওঁ আচ্ছা মাটিৰ মালিকৰ নাম কি আছিলে মাটিৰ মালিক আছে মানে কি মাটি দালালে মালিকৰ নামটো নকয় মাটিটো আপোনাৰ নামত নামজাৰি হোৱালৈকে সকলো দায়িত্ব আমাৰ এৰা মই কি কৰোঁ বাৰু তেতিয়াহ'লেতো আপোনাৰ ডকুমেণ্ট মোক দিব লাগিব হয় দিম মোৰ ভোটাৰ আইডি এড্ৰেছ প্ৰুফ সকলোবোৰ দিম কিন্তু আপুনি আমাক এডভান্সটো দিব লাগিব হ'ব এতিয়া আপোনালোক দুজনৰ ডকুমেণ্টবিলাক দিয়ক ঠিক আছে এতিয়া আৰু কোনো টেনশ্যন নাই আহ বাৰু কাঞ্চনা ইহঁতক এডভান্সৰ টকাটো দি দে ঠিক আছে এই বল ইয়াতে পঞ্চাশ লাখ টাকা কি হ'ব হ'ব এতিয়া আপোনালোকে মোৰ দলিলত চাইন কৰি দিব লাগে আপোনালোকে যে মোৰ পৰা পঞ্চাশ লাখ টকা পাই বাৰু কাঞ্চাদা দলিলটো লৈ আহ এই দলিল এতিয়া এইখন ভালকে পঢ়ি লওক আপোনালোক তিনিজনৰে নাম চাম লিখা আছে তলত চাইনবিলাক কৰি যাব কৰি দিয়ক এতিয়া টাকাটো ভালকে গণতি কৰি নাই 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 হ'ব হ'ব আপোনাৰ ওপৰত আমাৰ সম্পূৰ্ণ বিশ্বাস আছে ঐ বেগল আমি এতিয়া গৈ থাকোঁ যাব দে গোলমাল গোলমাল
ঠিক আছে ঠিক আছে অ মিৰু কোৱা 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 আংকেল মোৰ টকা মেনেজ হৈ গ'ল এডভান্স মানি হিচাপে 50 লাখ দিম হ'বনে 50 লাখ 50 হ'ব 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 ৰ'ব তেতিয়াহ'লে আমি আপোনালোকৰ ঘৰলৈকে গৈ আছো নাই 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 নালাগে নালাগে এই শুনা শুনা মই তোমালোকৰ ঘৰলৈ গৈ আছো চোৱা তোমালোকৰ লগত যেতিয়া চা চিনাকি হৈছোৱেই গতিকে অহা যোৱা কৰিলেহে সম্পৰ্কটো বাঢ়িব নিশ্চয় নিশ্চয় আজি ৰাতি বম পাৰ্টি হ'ব যি খাব মন যায় খাই লোক কিন্তু মানি গৈছো এ মামা এ অজয় তহঁত দুটা মোৰ লগত থাক তাৰপিছত তহঁতে চাই থাক তহঁতক মই ক'ৰ পৰা কলৈ লৈ যাওঁ এক মিনিট আমি এটা কাম কৰো আমি এখন গাড়ী কিনি লওঁ কিমানৰ খোজ কাঢ়ি ইফাল ইফাল গৈ থাকিম গাড়ীত অহা যোৱা কৰিম ঐ টকা আহিল যেতিয়া এতিয়া গাড়ী বাৰী নাৰী চব আহিব নহয় নহয় ৰ ৰ যিহেতুকে মাটি বাৰীৰ কথা প্ৰথমতে আমি মাটি বাৰীৰ ভেজালটো মাৰি লওঁ তাৰপিছত আমি পাবলগীয়া খিনি পালে তেতিয়া আমি এনজয় কৰিম গুড গুড আইডিয়া মই এতিয়াই প্ৰতাপ সন্দিকৈ ফোন কৰোঁ হে তেওঁৰ 50 লাখটো তেওঁক দি দিওঁ তাৰপিছত আমাৰ 50 লাখটো আমি পামেই না বঢ়িয়া তই ফোন লগা অঁ আংকেল মোৰ টকা মেনেজ হৈ গ'ল এডভান্স মানি হিচাপে 50 লাখ দিম হ'বনে 50 লাখ 50 হ'ব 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 ৰ'ব তেতিয়াহ'লে আমি আপোনালোকৰ ঘৰলৈকে গৈ আছো নাই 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 নালাগে নালাগে এই শুনা শুনা মই তোমালোকৰ ঘৰলৈ গৈ আছো চোৱা তোমালোকৰ লগত যেতিয়া চা চিনাকি হৈছোৱেই গতিকে অহা যোৱা কৰিলেহে সম্পৰ্কটো বাঢ়িব নিশ্চয় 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 মই তোমালোকৰ ঘৰলৈ গৈ আছো দেই বিৰু শুনা তোমালোকে যিটো এড্ৰেছ দিছিলা সেই এড্ৰেছটো একে আছে নহয় হয় গৈ আছো গৈ আছো হয় হয় আংকেল এই শুনকচোন কি হ'ল আপুনি নিভাকো লগত লৈ আহিব না থেংক ইউ থেংক ইউ আংকেল অ'কে 50 লাখ ও মামা ও জয় ঐ নিভাও আহি আছে আমাৰ ঘৰলৈ কি কওঁ বৰ ধুনীয়া লাগিব ছোৱালীজনী হয়নে মোৰ বৰ ভাল লাগিল দে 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 এতিয়া আমি সোনকালে ঘৰটো ছিল কৰিব লাগিব বুজিছ আহি পাবহি এতিয়া আৰু আমি কিটাও ফিটফাটকৈ থাকিব লাগিব হে দে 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 কামত লাগি যা দে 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 ফাষ্ট ফাষ্ট হ'ব দে হ'ব দে মিছাকেই সঁচা বুলি মাৰিছো চকুত ধূলি আনক ভগাই খাইছো হাবা ধূলি মিছাকেই সঁচা বুলি মাৰিছো চকুত ধূলি আনক ভগাই খাইছো হাবা ধূলি কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাতো পৰিমাণ অকেতত নাই মান মন নালাগে ভাল গোলমাল